সকলোলৈকে মাঘৰ বিহুৰ আগতীয়াকৈ শুভেচ্ছা জনালোঁ দেই আৰু বিহুৰ যা যোগাৰবোৰ কৰিছেনে মই আজি আপোনালোকলৈ বৰা চাউলেৰে বনাব পৰা বিশেষ এটা জলপান ৰেচিপি লৈ আহিছোঁ আমি সাধাৰণতে গুৰ দৈ গাখীৰ দি এনেকৈ খাওঁ নহয়নে বা চেনি ব্যৱহাৰ কৰি কিন্তু এনেকৈ যদি জলপান বৰা চাউলৰ খায় সেইটো সোৱাদো বহুত সুকীয়া আৰু হয়তো আপোনালোকে এনেকৈ খাই চোৱা নাই যিসকলে নাই পোৱা খাই এবাৰ বনাই খাই চাব খুব বেছি মানে টেষ্টি হয় আৰু মই ভাবিলোঁ মই নিজে যিহেতু এতিয়া বিহুৰ ওচৰত খাবলৈ লৈছোঁ আপোনালোকৰ সন্মুখলৈ লৈ আহোঁ আৰু খুবেই ইউনিক এটা ৰেচিপি আপোনালোকে নিশ্চয় এবাৰ ঘৰত বনাই চাব খুব বেছি ইনগ্ৰেডিয়েণ্টৰ দৰকাৰেই নাই যিকেইটা ইনগ্ৰেডিয়েণ্ট মই ইয়াতে ব্যৱহাৰ কৰিছোঁ সেইকেইটা আপোনালোকে ঘৰতে মানে এভেইলেবল পাব আৰু বৰ মানে নাপাবলগীয়া ইনগ্ৰেডিয়েণ্ট ইয়াতে দিয়া হোৱাই নাই খুব মিনিমাম ইনগ্ৰিডিয়েণ্ট দিছোঁ আৰু এতিয়া এই ৰেচিপিটোৰ কাৰণে বৰা চাউলখিনি এনেকৈ জোখ এটা বাতিৰ জোখত লৈ লৈছোঁ এইটো জোখ লৈছোঁ যিখিনি বাকী ইনগ্ৰিডিয়েণ্ট দিম যাতে সেই জোখটো মিলাব পাৰোঁ দেই বাকী জোখৰ বিশেষ কথা নাই আপোনালোকে আণ্টাছ কৰি দিব পাৰে আৰু চাউলখিনি ধুই ল'লোঁ সেইফালে আৰু এতিয়া ইয়াত দেখিছে নহয় কক'নাট মিল্ক নাৰিকলৰ গাখীৰ লৈ লৈছোঁ আপোনালোকে ঘৰত কেঁচা নাৰিকলৰ পৰাও গাখীৰ উলিয়াই ল'ব পাৰে মই এনেকৈ পেকেটত পোৱা নাৰ নাৰিকলৰ গাখীৰ লৈ লৈছোঁ যিহেতু অকণমান বেছিকৈ লাগে মোক আৰু মোৰ নাছিলে নাৰিকল এনেকৈ মই চাউলৰ জোখত বাতিটোত যিমান চাউল লৈছিলোঁ সেই হিচাপত নাৰিকলৰ গাখীৰ কেৰাহীখনত এড কৰি দি এতিয়া গেছৰ ফ্লেমটো অন কৰি কেৰাহীখনত এইখিনি অকণমান মিডিয়াম ফ্লেম কৰি লৈ গৰম হ'বলৈ দিছোঁ এয়া অকণমান যেতিয়া উতলিছে নহয় ইয়াতে এতিয়া মই নিমখ এড কৰি দিম আৰু এইখিনিতে কওঁ এইটো হ'ল এটা চুইট ডিচ মানে মিঠা জলপান আপোনালোকে যিসকলে মিঠা নাখায় চেনিটো স্কিপ কৰিলেও কথা নাই নিদিলেও কথা নাই আৰু যিসকলে মিঠা খায় কিন্তু অলপ কমকৈ খায় সেইসকলে চেনীটোক কমাই দিব এই একাপ দিছোঁ নহয় ইয়াতে আপোনালোকে আধা কৰি দিব বা তাতকৈ কমাই দিব পাৰে এইখিনি এনেকৈ লৰাই লৰাই অলপ সময় উতলাম যেতিয়া অকণমান উতলটো আহিব তেতিয়া ইয়াতে ধুই থোৱা বৰা চাউলখিনি দি দিম বৰা চাউল এইকাৰণেই লোৱা হয় ইয়াৰ যিটো ষ্টিকিনেছ সেইটোৱে বৰ ধুনীয়া এটা ক্ৰিমি টেক্সাৰ আনি দি এই ৰেচিপিটো বাহিৰত বহুতে এনেকৈ বনাই খায় আজি আমাৰ বৰা চাউল ব্যৱহাৰ কৰিয়ে খায় কিন্তু তেখেতসকলে এটা বিশেষ বেলেগ নাম দিয়ে মই তেখেতসকলৰ ৰেচিপিৰ পৰাই ইনস্পায়াৰ্ড হৈছোঁ দেই আৰু মই ঘৰত নিজে আমাৰ বৰা চাউলৰ ৰেচিপিৰ পৰাই যিহেতু তেখেতসকলে বনাই মই বনাই চালোঁ খুব ভাল লাগিছিল খাই মোৰ সেইকাৰণে আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ আৰু এনেকৈ মিডিয়াম ফ্লেমত এনেকৈ লৰাই লৰাই এইখিনি যেতিয়া চাউলখিনি মই সিজাই আছোঁ এনেকৈ লৰাওঁতে লৰাওঁতে দেখিছেনে গাখীৰখিনি শুকাই আহিছে মানে এইটো মানে এই প্ৰচেছটোত এইট্টি পাৰ্চেণ্টমান এই চাউলখিনি আচলতে সিজি যাব লাগে দেই মিডিয়াম কৰি ল'ব ফ্লেমটো হাই নকৰিব এনেকৈ লৰাই লৰাই সিজাওঁতে সিজাওঁতে এতিয়া যেতিয়া অলপ মানে গাখীৰটো কমি আহিব শুকাই আহিব তেতিয়া আমি ঢাকনি দি অকণমান সময় এনেকৈ লৰাই লৰাই ভাজিম ভাজি ঢাকনিতে পোন্ধৰ মিনিট বা দহ মিনিট সময় চিমত দি থোৱাৰ আগতে মানে একেবাৰে ফ্লেমটো এতিয়া ল' কৰি ৰাখি দিম তাৰপিছত এতিয়া এনেকৈ লৰাই লৰাই দেখিব যেতিয়া অকণমান টান হৈ আহিলে এইট্টি নাইণ্টি পাৰ্চেণ্ট সিজিলে তেতিয়া লাহেকৈ এটা বাউললৈ কাঢ়ি লৈ অকণমান ঠাণ্ডা হ'বলৈ দিব লাগে তাৰপিছতে নেক্সট ষ্টেপটো আমি ইয়াৰ আৰম্ভ কৰিম এটা বস কথা মন মনত মন কৰিব যে মানে এইট্টি পাৰ্চেণ্ট কিন্তু সিজি যাব লাগিব দেই নহ'লে পিছত সিজাটো অকণমান মুস্কিল হ'ব কাৰণ অলৰেডি ইয়াৰ আঠাটো ওলাই যায় বৰা চাউলৰ আৰু এতিয়া এখন কলপাত এনেকৈ জোখ এটা লৈ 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 তাতে এয়া চাউল যিখিনি আধা সিজোৱা আছিলে সেইখিনি দি এনেকৈ মিলাই লৈছোঁ লৈ এতিয়া ৰেপ কৰি দিম ধুনীয়াকৈ এনেকৈ ৰোল কৰাৰ আগতে এনেকৈ ৰেপ কৰি দিম আপোনালোকে অকণমান ডাঙৰকৈ ল'লে কলপাতটো আৰু এটা মেৰ দিব পাৰিব কিন্তু দৰকাৰ নহয় আচলতে চাউলটো আধা সিজোঁতে খুব ভালকৈ সিজিলে বেছি সময়ো নালাগে আৰু বনাবলৈও খুব সহজ আৰু এনেকৈ ৰেপ কৰি লৈ আপোনালোকে যেনেকৈ ইচ্ছা কৰে পকেট কৰি ল'ব লৈ এতিয়া এই এটা হৈ গ'ল মই আপোনালোকক দেখুৱালোঁ নহয় আৰু নেক্সট এটা এনেকৈ কৰি ল'ম যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেখেতসকলক কওঁ যদি আপোনালোকে মোৰ ৰেচিপিবোৰ চাই ভাল পায় লাইক কমেণ্ট কৰি জনাব আৰু মোক ছাবস্ক্ৰাইব কৰি ল'বচোন আৰু যিসকলে ইমান দিনে মোক সমৰ্থন কৰি আহিছে মোৰ সৈতে জইন হৈ তেখেতসকলক বহুত ধন্যবাদ জনালোঁ আৰু সকলোলৈকে বিহুৰ শুভেচ্ছা জনালোঁ আকৌ এবাৰ কৈছোঁ যিহেতু ভোগৰ বিহু ভোগালী নহয়নে আমি অকণমান ইউনিককৈ খাবলৈও চেষ্টা কৰিব লাগে আপোনালোকে ঘৰত এবাৰ নিশ্চয় এই ৰেচিপিটো বনাই খাই চাব আৰু খুবেই এটা টেষ্টি ৰেচিপি চেনীৰ পৰিমাণটো ক'লোৱেই নহয় চেনি বেছি হ'লে যিসকলে বেয়া পায় খায় কমাই দিব আৰু যিসকলে চেনি নোহোৱাকৈ খা মানে খাবলগীয়া হয় গুড় ব্যৱহাৰো কৰিব পাৰে আৰু এনেকৈয়ে পকেট কৰি কৰি ল'লোঁ চাওকচোন আমাৰ যেনেকৈ ভাপত দিয়া মাছ বনাওঁ বা বেলেগ তেনেকুৱাই আৰু এতিয়া এইখিনি প্লেট টোপোলাখিনি হৈ গ'ল এতিয়া ষ্টিমাৰৰ চালনীখনত এইখিনি এৰেঞ্জ কৰি ল'ম খুব বেছি মানে এটা ইউনিক হয় আপোনালোকে নিশ্চয় ঘৰত বনোৱা নাই যদি এবাৰ বনাই খাই চাব এতিয়া ইফালে মই ষ্টিমাৰ চচপেনটোত ধুনীয়াকৈ পানীখিনিও উতলিবলৈ দিলোঁ এতিয়া এই চালনীখন ধুনীয়াকৈ তাত দি দিম এয়া চাওক ধুনীয়াকৈ পানীখিনি উতলি গ'ল আৰু ইয়াতে এইখিনি দি দিম এতিয়া বাকী যি টেন পাৰ্চেণ্ট বা ফিফটিন পাৰ্চেণ্ট সিজিবলৈ আছিলে এই ভাপতে সিজি যাব ঢাকনিখন দি এতিয়াও পোন্ধৰ বিছ মিনিট সময় আধা ঘণ্টাও লাগি যায় যদি আপোনাৰ চাউলটো আগতে আধা সিজাটো অলপ বেছিকৈ নিসিজে তেতিয়া আপোনালোক আপুনি হয়তো আধা ঘণ্টাও ৰাখিবলগীয়া হয় এনেকৈ ধুনীয়াকৈ এইখিনি আধা ঘণ্টামান সময় ভাপত দিয়াৰ পিছত এয়া উলিয়াই লৈছোঁ দেখিছেনে এতিয়া মই আপোনাক উলিয়াই দেখুৱাম আপোনালোকক তাৰ কিমান ধুনীয়া এটা মানে ক্ৰিমি ক্ৰিমি এটা টেক্সাৰ হৈ গ'ল আৰু দেখিবলৈ খুবেই বেছি ধুনীয়া হৈ যায় এতিয়া খোৱাৰহে কথা আৰু উলিয়াই নহয়নে শেষত সদায় কোৱাৰ দৰে মই কওঁ আপোনালোকক যদি মোৰ ৰেচিপিবিলাক আপোনালোকৰ ভাল লাগে লাইক কমেণ্ট কৰি জনাব আৰু নিশ্চয় এবাৰ ঘৰত বনাই খাই চাব আৰু মোক অকণমান সমৰ্থন কৰি আপোনালোকে সাবস্ক্রাইব করে ল্যালটু আগবাড়ি যাত যাতে সহায় করে এটা এখন কাটা চামুচে মানে আপোনালোকক আপনার কাটি দেখাইছো দেখিছেনে ইমান ধুনিয়া হয়ে গেল মিঠাই নিচিনা হয়ে গেছে একবারে যদি ভাল লাগে লাইক কমেন্ট করব আৰু শেয়ার করব আপনার ফ্রেন্ড সার্কল আর এটা নতুন আর টেস্টি রেসিপি পৰা অতিশ্রুতি মা কিছু বহুত ধন্যবাদ